নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসমীয়া ধাৰাবাহিকৰ 10গৰাকী জনপ্ৰিয় অভিনেতাৰ বিষয়ে। তো চাওঁ আহকচোন কোন বাৰু কিমান নম্বৰ স্থানত আছে। আৰু আপোনালোকে আমাৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ভিডিঅ'বোৰ সকলোতকৈ আগতীয়াকৈ পাই থাকিবলৈ বেল ন'টিফিকেশ্যনটো ক্লিক কৰি দিব। এতিয়া আহক বেছি সময় দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। 10নম্বৰ স্থানত আছে বৰষা যেতিয়া নামে ধাৰাবাহিকখনৰ ৰুদ্ৰ চৰিত্ৰত অভিনয় কৰা ঋষভ শৰ্মা। ৯নম্বৰ স্থানত আছে জনপ্ৰিয় অভিনেতা সিদ্ধান্ত কলিতা। ৮নম্বৰ স্থানত আছে বৰ্তমান সপোনৰ ডেউকা ধাৰাবাহিকখনত অভিনয় কৰি থকা সুব্ৰত দেউৰী। ৭নম্বৰ স্থানত আছে বেহাৰবাৰী আউটপোষ্টৰ এছআই ছাৰ অৰ্থাৎ প্ৰীতম বৰুৱা। ৬নম্বৰ স্থানত আছে ছয়মান ধাৰাবাহিকখনৰ অনিৰুদ্ধ চৰিত্ৰত অভিনয় কৰা সুকুমাৰ বৰ্মন। ৫নম্বৰ স্থানত আছে জনপ্ৰিয় অভিনেতা অমিত কুমাৰ বৰা। অমিত কুমাৰ বৰাৰ নমামী আৰু অৰ্ধাংগিনী ধাৰাবাহিক দুখন চাগে আপোনালোকে নিশ্চয় চাইছে। ৪নম্বৰ স্থানত আছে দুটি মনৰ জোনাক ধাৰাবাহিকখনৰ পৰা জনপ্ৰিয়তা পোৱা কমল লোচন। ৩নম্বৰ স্থানত আছে বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা মোহন অৰ্থাৎ দীপজ্যোতি কেওট। ২নম্বৰ স্থানত আছে জনপ্ৰিয় অভিনেতা উৎপল দাস। আৰু ১নম্বৰ স্থানত আছে বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনৰ কে ছাৰ চৰিত্ৰটিত অভিনয় কৰা সিদ্ধাৰ্থ শৰ্মা। আপোনালোকৰ বাৰু কোনগৰাকী অভিনেতাৰ অভিনয় চাই সকলোতকৈ বেছি ভাল লাগে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।